ব্রহ্মাদি করি জীব যত, রাম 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 মায়া খোঁজাতে আসয় ঘুমতি যায়। ব্রহ্মাদি করি জীব যত, রাম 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 মায়া খোঁজাতে আসয় ঘুমতি যায়। থ্যাংক ইউ, থ্যাংক ইউ। গুৱাহাটী যাম, সকলকে মৰম জনাইছো, সুন্দৰকৈ উদযাপন কৰক, আকৌ আহি মিছে আপোনালোকে। থ্যাংক ইউ ভেৰি মাচ, থ্যাংক ইউ। বহুত জেগা আছে, চ' কেনেকৈ আগুৱাই লৈ যাব পাৰি সেইটো আমি ট্ৰাই কৰিম। বিশ্বনাথক, বিশ্বনাথক লৈ পেলাই নতুন কিবা পৰিকল্পনা আছে নেকি আপোনাৰ আপোনাৰ জৰিয়তে? এতিয়া নতুন নাই, বাট জেগা, ইয়াত জেগা আছে কিছুমান। আৰু বিশ্বনাথখন এটা হাব হয় আচলতে, গোটেই অৰুণাচল চৰুণাচল গোটেই এটা হাব নিচিনা এটা জেগা। চ' ইয়াত আচলতে বহুত বস্তু কৰিব পাৰি, টুৰিষ্ট স্পট হ'ব পাৰে। আমি যদি ট্ৰাই কৰোঁ, ধুনীয়া ধুনীয়া জেগা আছে, চাবলৈ জেগা আছে, আৰু ইয়াৰ পৰা ওচৰ হয়, অৰুণাচল ওচৰ হয়, এইটো ওচৰ হয়, গুৱাহাটী যাব পাৰে, মাজুলী যাব পাৰে, যোৰহাট যাব পাৰে। চ' এটা হাব হ'ব পাৰে, উইল ট্ৰাই। আমাৰ সকলোৱে যাতে অফকোৰ্চ, অফকোৰ্চ, আল ডু ইট। থেংক ইউ, থেংক ইউ, থেংক ইউ।